ঠিক আছে আমি প্ৰথমতে এক্সাৰচাইজ কোনটো চাম টু টু টো কৰিম ইয়াত তোমালোকে এম চি কিউ হয় এইটো ইয়াত তোমালোকে চাৰিটা অপশ্যন দিয়া আছে কোনটো হ'ব তোমালোকে এইটো উলিয়াব এই এই প্ৰশ্নটোকে তোমালোকে আকৌ কি কৰিব এম চি কিউ টাইপত নিদি পেলাই ফাইন বুলি কৈ পেলাই পৰীক্ষা দিব ফাইন দা ভেল্যু ফাইন দা ভেল্যু কৈ পেলাই ইয়াৰ ভেল্যুটো উলিয়াব লাগিব চ' আমি ডাইৰেক্ট ইয়াৰ এন্সাৰটো কৈ নিদিওঁ মই তোমালোকক কৰি দেখুৱাম বা তোমালোকে ছাইডত কৰি হ'লেও চাব লাগিব এইটো চোৱা যদি অপচন টাইপত আহে তেনেহ'লে তোমালোকৰ ওৱান মাৰ্কছ আহিব চ' এনেও তুমি কৰিবই লাগিব যদি টু যদি অপশ্যন টাইপৰ নাই ফাইনডা ভেল্যু হয় তেতিয়া টু মাৰ্ক চ' বেটাৰ তোমাৰ ফাইনদাৰ ভেলু কৰিলে আহিলেই হ'ল কাৰণ এইটো আমি কৰিবই লাগিব যিহেতু চোৱা টু টেন থাৰ্টি ডিগ্ৰী বাই ওৱান প্লাছ টেন স্কোৱাৰ থাৰ্টি ডিগ্ৰী চ' আমাক এতিয়া কি কৰিব ইয়াৰ ভেলুবিলাক আমাৰ এতিয়া মনত থাকিব লাগিব যে কাৰ ভেলু কিমান আছিলে ঠিক আছে এইটো তোমালোকৰ ওচৰত থকা হ'লে এতিয়া মই বেট লৈ পেলাই সুধিব পাৰিলোঁহেঁতেন ক এইটো কাৰ ভেলু কিমান এতিয়াতো নাই তথাপি তোমালোকে কিতাপৰ পৰা চাই পেলাই যিমান তাক চাবা চাই মানে টেবুলখন চাই চাবা সিমানে তোমালোকৰ মনত থাকিব মেমৰাইজ কৰিব চেষ্টা কৰিবা টু টেন থাৰ্টি ডিগ্ৰী কলচটো কিমান হ'ব টেন থাৰ্টি ডিগ্ৰী ভেলু ওৱান বাই ৰুট থ্ৰী ঠিক আছে প্লাছ ওৱান বাই ইয়াত স্কোৱাৰ নাই ইয়াত স্কোৱাৰ আছে ওৱান বাই ৰুট থ্ৰী স্কোৱাৰ চ' এতিয়া আমি এইটো কি পাই গ'লোঁ এইটো চিম্পুল এটা চিম্প্লফিকেশ্যন পাইছোঁ এটা চিম্প্লিফিকেশ্যন আমি কৰিব লাগে যিটো ক্লাছ ছিক্স ছেভেনত তোমালোকে পাই আহিছা ঠিক আছে এতিয়া মই তোমালোকক কৰি দেখুৱাইছোঁ টু ইনটু ওৱান বাই থ্ৰী মানে কি হ'ব টু টো ওপৰত আছে চ' টু বাই ৰুট থ্ৰী ইয়াত কি হ'ব ওৱান প্লাছ ওৱান এই ৰুট অফ স্কোৱাৰটো গোটেইটো ওপৰতে আছে ওৱান ওপৰতো আছে ৰুট থ্ৰী ওপৰতো আছে কি হ'ব ওৱান স্কোৱাৰ মিনচ ওৱান ৰুট থ্ৰী আৰু স্কোৱাৰ কেঞ্চেল কৰি পেলাই কি থাকিব থ্ৰী থাকিব ঠিক আছে এতিয়া ওপৰত টু বাই থ্ৰী এ ৰখা বৰ্ত এজ অফ নাও টু বাই ৰুট থ্ৰী আৰু ইয়াত কি হ'ব তলত ফ্ৰেকশ্যন দেখিছোঁনে এইটো তুমি ফ্ৰেকশ্যন দেখিছোঁ ফ্ৰেকশ্যন থাকিলে আমি কি কৰিব লাগে সদায় এলচিয়াম ল'ব লাগে কি ল'ব লাগিব এলচিয়েম ইয়াত তলত ইয়াত একো নাই এই ওৱানটো আছে ওৱানৰ তলত একো নাই মানে আমি ওৱান এটা আছে বুলি ধৰি লৈছোঁ ওৱান আৰু থ্ৰী এলচিয়েম থ্ৰী চ' এতিয়া কি কৰিব লাগিব এই এলচিয়েমৰ যিটো এলচিয়াম পালোঁ তাক ইয়াৰ ডিনমিনেটৰটোৰে ডিভাইড কৰিব লাগিব ওৱানক থ্ৰীক ওৱানৰে ডিভাইড কৰিব লাগে ওৱান থ্ৰী যা থ্ৰী যিটো কটেন পাম এই কটেনটো এই ওপৰৰ লগত দিনটো কৰিব লাগিব চ' থ্ৰী ওৱান যা থ্ৰী প্লাছ আকৌ এইটোৰে এই ডি ডিন'মিনিটৰটোৰে এলচিয়ামটোক ডিভাইড কৰিলোঁ থ্ৰীৰে থ্ৰী ওৱান যে থ্ৰী যিটো কটন কটেন পালোঁ কটেনটোৰে এই ওৱানৰ লগত দিনটো কৰিলে ওৱান হ'ব ঠিক আছে মোৰ ইয়াত জেগা নাই কাৰণে মই ইয়াত কৰিছোঁ তোমালোকে তলে তলে কৰি যাবা ঠিক আছে এইটো কি পালোঁ টু বাই ৰুট থ্ৰী এইটো কি হ'ব ফ'ৰ বাই ওৱান থ্ৰী প্লাছ ওৱান ফ'ৰ ফ'ৰ বাই থ্ৰী তাৰপিছত কি হ'ব এতিয়া ওপৰতো ফ্ৰেকশ্যন দেখিলোঁ তলতো ফ্ৰেকশ্যন দেখিলোঁ ওপৰটো ফ্ৰেকশ্যন তলতো ফ্ৰেকশ্যন কি থাকিলে কি কৰিব লাগিব মেইন ফ্ৰেকশ্যনডাল মেইন ডিভি ডিভাইড চাইনডাল ইন টু কৰি দিলে তলৰ যিটো থাকিব ডিনমেণ্টত যিটো ফ্ৰেকশ্যন থাকিব এইটো লুটি খাই যাব থ্ৰী টু পৰলৈ গুচি যাব তলত কি থাকিব ফ'ৰ ত' টুৰে ইয়াক মোৰ কিবা ভুল কৰিলোঁ নে বাৰু টুৰে ইয়াক টু টাইম যাব ঠিক আছে চোৱা থ্ৰী ৰুট থ্ৰী ইন টু কি পালোঁ আমি টু পালোঁ এতিয়া চোৱা এতিয়া এইটো ভেলু কিবা আছে জানো আমি আমি যদি টেবুলখন বা আমাৰ মনত আছে এতিয়া আমাক কি দিয়া আছে ছাইন ছিক্সটি ডিগ্ৰী কিক্সটি এইবিলাকৰ ভেল্যু কি এইটো হয় জানো নহয় ঠিক আছে তোমালোকে টেবুলৰ পৰা চাব পাৰিবা এতিয়া কি কৰিব লাগিব এনেও আমাৰ আমি জানো যে এটা নিয়ম আছে যে তলত ৰুট অভাৰ থাকিব নালাগে কিন্তু টেন ছিক্সটি ডিগ্ৰী টেন ছিক্সটি ডিগ্ৰীত আমাৰ ৰুট অভাৰটো তলত থাকে সেইকাৰণে সেইটো আমি এতিয়া ভাবিলে নহ'ব মানে কি কৰিব লাগিব ইয়াৰ ভেলু এটাৰো ভেলু এইটো নহয় সেইকাৰণে আমি কি কৰিব লাগিব ইয়াক আৰু চিম্প্লিফাই কৰিব লাগিব কেনেকৈ কৰিম আমি থ্ৰী থ্ৰী মিনছ কি ৰুট থ্ৰী ইনটো ৰুট থ্ৰী ৰুট থ্ৰী ৰুট থ্ৰী কৰিলে ৰুট অভাৰটো গুচি যায় তো আমি ইয়াত লিখিম তলৰ এইটো এনেকৈ তেতিয়া আমাৰ কি হ'ব কেলৈ কৰিলোঁ এটা ৰুট থ্ৰি আৰু এটা ৰুট থ্ৰি কাটা কাটি যাব তো এন্সাৰটো কি থাকিলে আমাৰ ৰুট থ্ৰী বাই টু ত' ৰুট থ্ৰী বাই টু কাৰ ভেলু হয় ৰুট থ্ৰী বাই টু ভেলু হয় ছাইন ছিক্সটি ডিগ্ৰী এইটো কি হ'ব ছাইন ছিক্সটি ডিগ্ৰী চ' ওৱান মাৰ্কৰ কাৰণে তোমালোকে ইমানখিনি কৰিব লাগিব চ' বেটাৰ আমাৰ যদি পৰীক্ষাত আহে ফাইন তেনেহ'লে আমাক টু বা থ্ৰী মাৰ্কছৰ কাৰণে আহি যাব পাৰে ঠিক আছে সেইখিনিলৈকে গুচি পালে বুজি পালে